বর্তমান আর্টিফিশিয়াল ইন্টেলিজেন্স মানে কৃত্রিম বুদ্ধিমত্তার যুগ। মানব সমাজে এআইৰ জৰিয়তে বিশ্বজুৰি বিভিন্ন কাম সম্পাদন কৰিবলৈ আৰম্ভ কৰাৰ সময়তে অসমৰ কেইগৰাকীমান যুৱক যুৱতীয়ে কঢ়িয়াই আনিছে সুখবৰ। আহামণি নেওগ, ইমৰাণ মঞ্জুৰ সহ কেইগৰাকীমান উচ্চ শিক্ষিত উদীয়মান যুৱক যুৱতীয়ে প্ৰস্তুত কৰি উলিয়াইছে এটা এআই এপছ, হেই ছেম। ইংৰাজী আৰু অসমীয়া দুয়োটা ভাষাতে প্ৰয়োজন অনুসৰি ব্যৱহাৰ কৰিব পৰাকৈ প্ৰস্তুত কৰা হৈছে এপছটো। মুহূৰ্ততে দৰখাস্ত লিখা, যিকোনো ফটো, ভিডিঅ' আদি মনে বিচৰা ধৰণেৰে প্ৰস্তুত কৰি দিয়াৰ উপৰি বিশ্বৰ বিভিন্ন তথ্য বিচাৰিলেই ব্যৱহাৰকাৰীক যোগান ধৰিবলৈ সক্ষম এই এপছ। এণ্ড্ৰইড মোবাইলত গুগল প্লে ষ্টোৰৰ পৰা সহজে ডাউনলোড কৰি এণ্ড্ৰইড মোবাইলত হে ছেম এপছ ব্যৱহাৰ কৰিব পাৰিব বুলি জানিবলৈ দিছে আহমণি নেওগ, ইমৰাণ আৰু মঞ্জুৰে। উল্লেখযোগ্য যে প্ৰস্তুতকৰ্তাসকলে সম্পূৰ্ণ সুৰক্ষিত বুলি জানিবলৈ দিয়া হে ছেম এপছ ডাউনলোড কৰোঁতে ব্যৱহাৰকাৰীৰ পৰা কোনো ব্যক্তিগত তথ্য, নাম আদি বিচৰা নহয়। আমি বহুতকেইজনে জড়িত হৈ আছো, কিয়নো আপোনালোকে জানেই যে এটা এপ ডেভেলপ কৰিবলৈ খালি নলেজে নহয়, তাৰ কাৰণে লজিষ্টিক্স লাগে আৰু বিভিন্ন ধৰণৰ ফাণ্ডিং, মেইনলি ফাণ্ডিং লাগে আৰু সেয়াই। চ' সেই বিভিন্ন দিশত বেলেগ বেলেগে বেলেগ বেলেগ ভূমিকা পালন কৰি আহিছে। ডেভেলপাৰ হিচাপে, মেইন ডেভেলপাৰ হিচাপে আমাৰ ইমৰাণ আছে আৰু মঞ্জুৰ দা আছে, তেওঁ আমাৰ মাৰ্কেটিঙত বহুত হেল্প কৰিছে, তেওঁ হৈছে মাৰ্কেটিং লিড আৰু মই নিজে এ আই লিডত আছোঁ আৰু বিভিন্নজন আছে বেলেগ বেলেগ কামত তেওঁলোকে। হয় হয়, এই এপত বিভিন্ন ধৰণৰ সুবিধা আছে, বিভিন্ন ধৰণৰ বুলি ক'লে ই লিমিটলেছ। চ' আপুনি যদি কিবা এখন খচৰা প্ৰস্তুত কৰিব খোজে এপ্লিকেশ্যন, বা আপুনি যদি কিবা এটা ট্ৰেঞ্চলেট কৰিব খুজিছে, বা আপুনি কিবা এটা ইমেজ এটা এনালাইচিছ কৰিব খুজিছে, এই সকলোবোৰ আপুনি এই এপটোৰ থ্ৰুৱেদি কৰিব পাৰে। আপুনি যদি আপোনাৰ ওচৰত কিছুমান ধৰক প্ৰব্লেমছ আছে, মেথামেটিকেল প্ৰব্লেমছ, আপুনি হাতেৰে লিখক, হাতেৰে লিখি তাৰ ফটো এটা তুলি আপুনি যদি তাক এই এপটোত যদি ফটোখন দি পেলাইনি সোধে যে প্লিজ ছল্ভ দিছ প্ৰব্লেম, এই প্ৰব্লেমটো ছল্ভ কৰি দিব পাৰিব। হয় হয়, এতিয়া বৰ্তমানলৈকে যিখিনি ডেভেলপ কৰা হৈছে এতিয়া এণ্ড্ৰইড এপ হিচাপেহে ইয়াক ডেভেলপ কৰা হৈছে আৰু ভৱিষ্যতে হয়তো আৰু বহুত আমি প্ৰসাৰ কৰিব পাৰিম। এতিয়া আপুনি গুগল এপলৈ যাওক, প্লে ষ্টোৰলৈ যাওক আৰু তাৰ পৰা ডাউনলোড কৰিলে আপুনি ডাউনলোড হ'ব আৰু আপুনি লগ ইনৰ ক্ৰিডেনশ্যিয়েলছ এইবিলাক একো দিব নালাগে। এই আৰু এইটো সম্পূৰ্ণ ফ্ৰী। আৰু আমি ইয়াক আৰু অলপ আপগ্ৰেড কৰিব বিচাৰিছোঁ, মানে এতিয়া ই খালি এণ্ড্ৰইড এপ হিচাপে আছে আৰু যদি আমি ইয়াক এপল ষ্ট'ৰত এভেলেবল কৰাব বিচাৰোঁ বা যদি পি চি ৱেব এপ হিচাপে আমি যদি এভেলেবল কৰাব বিচাৰোঁ, তেতিয়াহ'লে অভিয়াছলি আমাক এটা যথেষ্ট বিগ এমাউণ্টৰ আমাৰ ফাণ্ডিং প্ৰয়োজন হ'ব। আৰু এই আপোনালোকৰ চেনেলৰ জৰিয়তে আমি অসমবাসী আৰু গোটেই ভাৰতবাসীকে আমি ৰিকুৱেষ্ট কৰিছোঁ যে তেওঁলোকে যদি আমাক সেই ফাণ্ডিং প্ৰভাইড কৰে, তেতিয়া হয়তো আমি এই এপটো এতিয়া যদি এইটো স্তৰত আছে আৰু আমি ইয়াক উন্নত স্তৰলৈ লৈ যাব পাৰিম আৰু প্ৰত্যেকজন ইউজাৰৰ কাৰণে এভেলেবল হোৱাকৈ আমি ইয়াক উপলব্ধ কৰি দিব পাৰিম। এইখিনিতে মই আৰু এটা কথা সংযোগ কৰিব বিচাৰিছোঁ যে যিহেতু আমি এখন সৰু ঠাইৰ পৰা আগবাঢ়ি আহিছোঁ অসমৰ লগতে ভাৰতৰ নাম হয়তো উজ্জ্বল কৰিবলৈ, গতিকে এই চেনেলৰ জৰিয়তে মই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা আৰু লগতে আমাৰ তথ্য প্ৰযুক্তিৰ মিনিষ্টাৰ, তেওঁলোক সকলোকে মই ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাক সেই ফাণ্ডিংটো দিয়ে আৰু আমি যাতে আমাৰ এই যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা আৰু অলপ আগবঢ়াই আৰু অলপ ভাল কৰিব পাৰোঁ, আৰু অলপ আগবঢ়াই লৈ যাব পাৰোঁ আৰু আমাৰ অসমৰ লগতে আমাৰ ভাৰতলৈ নাম কঢ়িয়াই আনিব পাৰোঁ। ধন্যবাদ। তেতিয়া আমাৰ যোন মোৰ মামা হয় ৰিলেশ্যনত চিন্তু গগৈ, তেওঁ মোক এই প্ৰজেক্টটোৰ কথা কেইবাবাৰো মানে কৈ আছিলে যে এনেকুৱা টাইপৰ প্ৰজেক্ট এটা কৰিব পাৰি নেকি। তাৰপৰা বহুতবাৰ কোৱাৰ পিছত মই ইনস্পায়াৰ হ'লোঁ যে এনেকুৱা কাম এটা কৰিব পাৰি। তাৰপিছতে মোৰ দাদা যাৰ নাম মঞ্জুৰ হয় তেওঁৰ লগত কথাটো ডিছকাছ কৰিছিলোঁ, তেওঁ কথাটোক লৈ অলপ ছাপৰ্টিভ হ'ল, কৰিলে। তাৰপিছত মই ভাবিলোঁ কামটো কৰিব পৰা যায়, অলপ ষ্টাৰ্ট কৰিব পৰা যায়। তেনেকাতে আমাৰ যিহেতু আশামণি নেওগ এ আই ৰিচাৰ্চ, এ আইৰ ওপৰতে ৰিচাৰ্চ কৰি আছে, তেওঁক মই লগ পালোঁ। তাৰপিছত লগ পাই কিনে প্ৰজেক্টটো মানে ধুনীয়াকৈ আমি ষ্টাৰ্টআপ কৰিলোঁ। চ' কৰি কিনে আজি আমি এইটো পৰ্যায় পাইছোঁ। বেচিকেলি কি হ'ল, মোৰ যিটি মোৰ এডুকেশ্যন আছে বাহিৰত আৰু ফৰেন কাণ্ট্ৰি যিটিকে পঢ়িছোঁ, চ' মোৰ ফ্ৰেণ্ড চাৰ্কলটো অলপ ফৰেইনাৰটো বেছি আমাৰ ইণ্ডিয়ানতকৈ। চ' মোৰ যিখিনি ফ্ৰেণ্ড চাৰ্কল আছে মই তাহাঁতৰ লগত আলোচনা কৰিছিলোঁ, আলোচনা কৰোঁতে
কলো এনেকে এনেকে এপ আমি এটা ডেভেলপ কৰিছো ডেভেলপ কৰি তহতি এবাৰ ট্রাই কর ইউ শুড গিভ এ ট্রাই আৰু ট্রাই কৰোঁতে তাহাতি এন্ড্রয়েড তাহাতো সৰ্ট নাই আছিলে আইফোন তে আৰু পিসি আছিলে তে মই কলো তহতি কব পা এন্ড্রয়েড কৰ কিছমান লগৰে এন্ড্রয়েড কিনিছে কিনি পিনি ইউজ কৰি কৈছে যে উই আর গেটিং দা সেম প্রিমিয়াম ফেসিলিটি উইচ উই গেট ইন আদার এআই অ্যাপ সো উইদাউট এনি লগ ইন উইদাউট এনি পেইং এনি কস্ট হিডেন কস্ট অর সামথিং অ্যান্ড আনাদার মোস্ট ইম্পর্টেন্ট থিং উইচ উই গট দ্য ফিডব্যাক ফ্রম দেম ইজ দ্যাট যে এই এপটো ইউজ করে তাহাতে ইমানে ভাল পাইছে যে মানে ইটস এন পার্সন টু অনলি সফটওয়্যার ইটসেলফ উই ডোন্ট স্টোর এনি ডকুমেন্ট এনি রিলেটেড ডকুমেন্ট আমি স্টোর নকরো এইটো ডাটা সো সেইকাৰণে তাতে আৰু ভাল পাইছে এইটো এতিয়া কথাটো হ'ল আৰু মোৰ যিখিনি বিভিন্ন কান্ট্ৰিজৰ লগৰ আছে সবকে কৈছে তহঁতি ইউজ কৰে এতিয়া বৰ্তমান 29 কান্ট্ৰিজ গৈছে আৰু 2-3 দিনৰ ভিতৰত আৰু কান্ট্ৰি ইনক্ৰিজ হ'ব সো আমাৰ বেছিকেলি এতিয়া এটাই অসম চৰকাৰৰ ৰিকুৱেষ্ট এটা যে আমি উঠি আহিছোঁ কিবা এটা কৰিছোঁ এইটো যদি ছাকচেছ দিয়ে ওপৰৱালাই তেতিয়া ইট উড বি এ বিগ গেম চেঞ্জিং ফৰ আসাম এজ ৱেল এজ ফৰ ইণ্ডিয়া ইট উই কেন জেনেৰেট ৰেভিনিউ ফ্ৰম দিছ in future prospect so we urge the government of assam and the people chief minister to help us and to guide us into this so that we can crack something kibahagoror para soid mustakuramonor report ahom aditya nks hundai loi swagatam northeastor pratham gdsi 2.0 officers dealer hoise nks hundai oitadunik kha subidhare toyari most updated hundai dealer etia diprukorot আমাৰ এনগেজ হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেন্সিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পোষ্ট হাইড্ৰলিক লিফ্ট ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে লগতে এনকেএছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে য'ত হাইড্ৰলিক লিফ্ট ৱাশ্বিং ফেচিলিটি হুইল বেলেঞ্চিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এনকেএছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক